নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ বেদিক এষ্ট্ৰলজি আসামলৈ। লগতে মোৰ অনুৰোধ, যদি এই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰক, ভাল পালে লাইক কৰক আৰু লগতে থকা বেল আইকনটো দবাই দিয়ক যাতে মোৰ সকলো ভিডিঅ'ৰেই নটিফিকেশ্যন পায়। আজি মই আলোচনা কৰিবলৈ লৈছোঁ বছৰৰ প্ৰথমটো গ্ৰহণ, 26 মে' 2021 চন, বছৰৰ প্ৰথমটো চন্দ্ৰগ্ৰহণ। এই চন্দ্ৰগ্ৰহণ ভাৰতত উপচ্ছায়া চন্দ্ৰগ্ৰহণ হিচাপে পৰিলক্ষিত হ'ব। 2021 চনত 4টা গ্ৰহণ পৰিলক্ষিত হ'ব, ইয়াৰে 2টা চন্দ্ৰগ্ৰহণ আৰু 2টা সূৰ্যগ্ৰহণ। ইয়াৰ পাছত 10 জুনত সূৰ্যগ্ৰহণ আছে, 19 নৱেম্বৰত খণ্ডগ্ৰাস চন্দ্ৰগ্ৰহণ হ'ব আৰু 4 ডিচেম্বৰত সূৰ্যগ্ৰহণ হ'ব। এই চন্দ্ৰগ্ৰহণৰ প্ৰভাৱ বিশেষভাৱে বৃশ্চিক ৰাশি আৰু অনুৰাধা নক্ষত্ৰৰ জাতক জাতিকাসকলৰ ওপৰত বেছিকৈ পৰিব। গতিকে জাতক জাতিকাসকলে এই অশুভ প্ৰভাৱৰ পৰা মুক্তি পাবলৈ প্ৰতিকাৰসমূহ কৰাৰ অতি প্ৰয়োজন হ'ব। সকলো ৰাশিৰ লগতেই প্ৰতিকাৰ দিয়া আছে, এই ধৰণে প্ৰতিকাৰ কৰিলে নিশ্চয় আপোনালোকে উপকৃত হ'ব পাৰিব। এই চন্দ্ৰগ্ৰহণ দক্ষিণ পূব এছিয়া, অষ্ট্ৰেলিয়া, অ'চেনিয়া, আলাস্কা, কানাডা, ছাউথ আমেৰিকা, চাইনা, জাপানত পূৰ্ণ গ্ৰাস চন্দ্ৰগ্ৰহণ হিচাপে দেখা যাব। ভাৰতত চন্দ্ৰটো ৰঙা দেখা যাব, যাক ব্লাড মুন বুলি কোৱা হয়। ভাৰতীয় সময় অনুযায়ী 11 জেঠ, ইংৰাজী 26 মে' 2021 চন বুধবাৰ পৃথিৱীত গ্ৰহণ আৰম্ভ হ'ব, অৰ্থাৎ স্পৰ্শ 2:16 পৰা, আৰু পূৰ্ণগ্ৰাস গ্ৰহণ আৰম্ভ হ'ব আবেলি 4:39 পৰা, আৰু গ্ৰহণৰ মাজভাগ অৰ্থাৎ মধ্যভাগ হ'ল 4:49, পূৰ্ণগ্ৰাস সমাপ্তি আবেলি 4:58, আৰু গ্ৰহণ সমাপ্তি অৰ্থাৎ মুখ্য সন্ধ্যা 7:21। গ্ৰহণৰ স্থিতি সম্পূৰ্ণ 5 ঘণ্টা 5 মিনিট, পূৰ্ণগ্ৰাস স্থিতি হ'ব মাত্ৰ 19 মিনিট। 26 মে' 2021 চনৰ এইটো হ'ল বছৰৰ প্ৰথমটো উপচ্ছায়া চন্দ্ৰগ্ৰহণ। ভাৰতত যিহেতু উপচ্ছায়া চন্দ্ৰগ্ৰহণ পৰিলক্ষিত হ'ব, সেইকাৰণে এই গ্ৰহণৰ কোনো সূতক কাল নাথাকে। সূতক কাল হ'ল গ্ৰহণৰ 9 ঘণ্টা আগৰ সময়খিনি। এই সময়খিনিত সাধাৰণতে কোনো মাংগলিক কাৰ্য ঘৰত বা শুভ কাম কৰা নহয়। গ্ৰহণৰ সময়ছোৱাত সাধাৰণতে খোৱা বোৱা, মাংগলিক কাম কাজ আদি বৰ্জন কৰা উচিত। গৰ্ভৱতী মহিলাই ঘৰতে থাকক, বাহিৰলৈ নোলোৱাই শ্ৰেয়, কাৰণ এই সময়ত সকলো ঋণাত্মক শক্তি জাগ্ৰত হৈ পৰে আৰু বৈজ্ঞানিক দৃষ্টিভংগীৰে চালেও গ্ৰহণৰ যি ৰশ্মি, সেই ৰশ্মি কিছু অপকাৰী হয়। আৰু কোনো চকা অস্ত্ৰ বা কটাৰী আদি ব্যৱহাৰ নকৰিব এই সময়ছোৱাত। গ্ৰহণৰ সময়ত যদি কোনো পেলাব নোৱাৰা খাদ্য ঘৰত থাকে তেনেহ'লে সেই খাদ্যত তুলসী পাত দি ৰাখক, তেতিয়া গ্ৰহণযোগ্য হ'ব। সাধাৰণতে প্ৰত্যেক গ্ৰহণৰ পাছতেই ৰাশিসমূহৰ ওপৰত কিছু অশুভ আৰু শুভ প্ৰভাৱ পৰিলক্ষিত হয়। এতিয়া চাওঁ আহকচোন আজি ৰাশিসমূহৰ ওপৰত কেনেধৰণে প্ৰভাৱ পেলাব। প্ৰথমতে আহোঁ মেষ ৰাশি। মেষ ৰাশিৰ জাতক জাতিকাসকলে সেইদিনা বাহন আদিৰ পৰা সাৱধানতা লোৱা উচিত আৰু ঘৰতে থাকি গ্ৰহণৰ সময়ছোৱাত ওম হম হনুমতেই নম অতি কমেও 108 বাৰ জপ কৰক, পাৰিলে বেছিকৈ কৰক গ্ৰহণৰ সময়ছোৱাত, তেনেহ'লে এই শুভ শক্তিৰ পৰা আপোনালোকে উপকৃত হ'ব। বিষ ৰাশি। বিষ ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে এই চন্দ্ৰগ্ৰহণ অতি শুভ। আৰ্থিক লাভ দেখা যায়, কাৰ্যক্ষেত্ৰত সফলতা হ'ব, আয়ৰ নতুন পথ দেখা যাব, তৰ্ক বিতৰ্কৰ পৰা কিছু দূৰত থাকক আৰু লক্ষ্মীৰ মন্ত্ৰ ওম শ্ৰীম শ্ৰীয়ে নমঃ গ্ৰহণৰ সময়ছোৱাত যিমানবাৰ পাৰে জপ কৰক, কমেও 108 বাৰ কৰিবই লক্ষ্মীৰ বীজ মন্ত্ৰ। মিথুন ৰাশি। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে এই চন্দ্ৰগ্ৰহণ শুভ। ধন লাভ, কাৰ্যক্ষেত্ৰত সফলতা, অগ্ৰগতি লাভ, প্ৰমোশনৰ সুযোগ আহিব, কিন্তু বাক বিতণ্ডাৰ পৰা সদায় দূৰত থাকক, সঞ্চয়ত সতৰ্ক থাকক আৰু ওম গণ গণপতেই নমঃ যিমানবাৰ পাৰে গ্ৰহণৰ সময়ছোৱাত সিমানবাৰ জপ কৰক, কমেও 108 বাৰ। কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ গ্ৰহণৰ পাছত স্বাস্থ্য সম্বন্ধীয় ক্ষেত্ৰত কিছু সমস্যাৰ সৃষ্টি হ'ব পাৰে। কোনো সমস্যাও থাকিব পাৰে পাৰিবাৰিক ক্ষেত্ৰত, ব্যৱসায়ত, চাকৰিৰ ক্ষেত্ৰতো কিছু বাধা বিপত্তি হোৱাৰ যোগ দেখা যায়।
গতিকে জাতক জাতিকাসকলে ওম সম সমায়ে নমঃ চন্দ্ৰৰ এই বীজ মন্ত্ৰ যিমানবাৰ পাৰে জপ কৰক গ্ৰহণৰ সময়ছোৱাত, অতি কমেও 108 বাৰটো কৰকেই। সিংহ ৰাশি। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ কোনো অশুভ প্ৰভাৱ পৰিব পাৰে। পৰিয়ালৰ কোনো সদস্যৰ স্বাস্থ্যক লৈ সমস্যাও হ'ব পাৰে। অফিচ, ব্যৱসায় আদিত কিছু বাধা বিপত্তিৰ সন্মুখীন হোৱা দেখা যায়। আৰ্থিকতাত সতৰ্ক থাকক, লেনদেনত সাৱধান হওক। আৰু এই অশুভ প্ৰভাৱৰ পৰা নিজক ৰক্ষা কৰিবলৈ সূৰ্যৰ বীজ মন্ত্ৰ ওম সম ঘৃণী সূৰ্যাই নমঃ যিমানবাৰ পাৰে জপ কৰক গ্ৰহণৰ সময়ছোৱাত, কমেও 108 বাৰটো কৰিবই। কন্যা ৰাশি। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত বিত্তীয় ক্ষেত্ৰত লাভৱান হ'ব। নাম জপ বৃদ্ধি, সঞ্চয়তো বৃদ্ধি লাভ। আৰু ওম নমো ভগৱতে বাসুদেৱায়ে নমঃ কমেও 108 বাৰ জপ কৰক গ্ৰহণৰ কালত। আৰু এইদৰে জপ কৰিব পাৰিলে যিমানে পাৰে সিমানেই ভাল, কোনো মনোবাঞ্ছিত ফলো লাভ কৰিব পাৰিব। তুলা ৰাশি। তুলা ৰাশিৰ জাতক জাতিকাসকলে বাক বিতণ্ডা এৰাই চলক, খং সংযম কৰি ৰাখক, খৰচ বৃদ্ধি দেখা যায়। এই অশুভ প্ৰভাৱৰ পৰা মুক্তি পাবলৈ মা লক্ষ্মীৰ বীজ মন্ত্ৰ ওম শ্ৰীম শ্ৰী নম 108 বাৰ গ্ৰহণকালত জপ কৰক, পাৰিলে বেছিকৈয়ে কৰক। বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলে বাক বিতণ্ডা আইন কানুন সম্বন্ধীয় পৰিস্থিতিৰ পৰা সতৰ্ক থাকক। পত্নীৰ লগত সু সম্পৰ্ক অটুট ৰাখিবলৈ চেষ্টা কৰক, সুশান্তি বৃদ্ধি হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত সতৰ্ক হওক, ধাৰ্মিক ক্ষেত্ৰত সময় দিয়ক। ওম হম হনুপতেই নমঃ মন্ত্ৰটো যিমান পাৰে জপ কৰক, কমেও 108 বাৰ গ্ৰহণকালত। ধনুখ ৰাশি। ধনুখ ৰাশিৰ জাতক জাতিকাসকলৰ স্বাস্থ্যৰ উন্নতিৰ যুগ দেখা যায়। আগতকৈ কিছু আৰোগ্য লাভ হ'ব যিসকল ৰোগী আছে। ব্যৱসায় চাকৰি ক্ষেত্ৰত উন্নতিৰ যুগ। আৰ্থিক দিশত নতুন পথ ওলাব পাৰে। আৰু জাতক জাতিকাসকলে ওম ব্ৰীম বৃহস্পতিয়েই নমঃ এইটো বৃহস্পতিৰ বীজ মন্ত্ৰ যিমানবাৰ পাৰে জপ কৰিলে ভাল, কমেও 108 বাৰটো কৰকেই। মকৰ ৰাশি। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ বিত্তীয় ক্ষেত্ৰত লাভৰ সুযোগ, দাম্পত্যত সুখ, প্ৰেমত সুখ, কাৰ্যক্ষেত্ৰত সফলতা পাব। শনি মন্ত্ৰ ওম সম শনি চাৰায়ে নমঃ যিমানবাৰ পাৰে জপ কৰক গ্ৰহণৰ কালছোৱাত। আৰু আপোনাৰ ৰাশিত শনিৰ ইতিমধ্যেই 7.5 দশা চলি আছে, গতিকে ইয়াৰ পৰাও কিছু আপুনি সকাহ পাব। এই শনিৰ বীজ মন্ত্ৰ আপুনি 108 বাৰতকৈ বেছিকৈ কৰক। কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ সাৱধানতাৰ প্ৰয়োজন হ'ব। কোনো অপযশ হোৱাৰ যোগ দেখা যায়। কোনো লোকে আপোনাক সেৱা প্ৰতিপন্ন কৰাৰ প্ৰয়াস কৰাৰ চেষ্টা কৰিব। পিতৃ মাতৃৰ স্বাস্থ্যক লৈ সতৰ্ক থাকক। সম্বন্ধীয়ৰ লগত মতানৈক্যও হ'ব পাৰে, গতিকে আপোনালোকে শনিৰ বীজ মন্ত্ৰ ওম সম শনিচাৰাই নমঃ যিমানবাৰ পাৰে জপ কৰক, কমেও 108 বাৰ। মীন ৰাশি। মীন ৰাশিৰ জাতক জাতিকাসকলৰ পৰিয়ালৰ সদস্যৰ স্বাস্থ্যৰ যত্ন ৰাখক। কাৰো লগত বাক বিতণ্ডাৰ পৰিস্থিতিৰ পৰা দূৰতেই থাকক। কাৰ্যক্ষেত্ৰত যথেষ্ট শ্ৰমৰ প্ৰয়োজন হ'ব, অৰ্থাৎ কষ্টৰ দ্বাৰাহে আপুনি সফলতা লাভ কৰিব পাৰিব। আৰু আপোনালোকে ওম ব্ৰীম বৃহস্পতিয়ে নমঃ এইটো বৃহস্পতিৰ বীজ মন্ত্ৰ যিমানবাৰ পাৰে গ্ৰহণকালত আপোনালোকে জপ কৰক, যিমানেই বেছি কৰে সিমানেই ভাল হ'ব। আৰু যিসকলৰ কুণ্ডলীত চন্দ্ৰ ৰাহুযুক্ত, অৰ্থাৎ ৰাহুৰ লগত আছে বা শনিৰ লগত আছে, তেওঁলোকে চন্দ্ৰৰ মন্ত্ৰ ওম সম সমায়ে নমঃ যিমান পাৰে সিমানেই জপ কৰক। গতিকে বন্ধু বান্ধৱীসকল, চন্দ্ৰগ্ৰহণৰ এই অশুভ শক্তিৰ পৰা নিজকে ৰক্ষা কৰিবলৈ এই উপায়সমূহ কৰি নিশ্চয় আপোনালোকে উপকৃত হ'ব পাৰিব। ধন্যবাদ।